Hello everyone, welcome to Satya's's Kitchen. অসমীয়া পাকঘৰলৈ সকলোকে আদৰণি জনাইছোঁ। আজি লৈ আহিছোঁ ভাপত দিয়া ইলিশ মাছৰ এটা ধুনীয়া ৰেচিপি। খাবলৈ বহুতে ভাল হয় ৰেচিপিটো। যদি আপোনালোকৰো ভাল লাগে, লাইক, কমেন্ট আৰু সাবস্ক্ৰাইব কৰিব কিন্তু দেই। আচলতে আপোনালোকৰ উৎসাহ পালে আৰু বেছি কষ্ট কৰিবলৈ বহুত মন যায়। তেতিয়াহ'লে আহকচোন ইয়াত মই কি ইনগ্ৰেডিয়েন্ট ইউজ কৰিছোঁ জানি লওঁ। 8 পিচ ইলিশ মাছ লৈছোঁ। ইয়াত মোৰ মাছটো অকণমান সৰু হয়। 2 টেবুলস্পুন বগা সৰিয়হ আৰু হাফ টিস্পুন কলা সৰিয়হ 20 মিনিট মানৰ কাৰণে তিয়াই ৰাখিছিলোঁ। এতিয়া এইখিনি এটা গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি ল'ম। সৰিয়হৰ শাৰ্পনেছটো কমাবৰ কাৰণে মই ইয়াত 1 টেবুলস্পুন ৰঙালাও গুটি ব্যৱহাৰ কৰিছোঁ। যদি ৰঙালাও গুটি নাপায় তেন্তে পপি সিড ব্যৱহাৰ কৰিব পাৰিব। এতিয়া এইখিনি অকণমান পানী দি গ্ৰাইণ্ড কৰি ল'ম। ইয়াত বেছি পানী ব্যৱহাৰ নকৰিব কাৰণ ইয়াৰ কনসিস্টেন্সিটো এনেকুৱা হ'ব লাগিব, বেছি পাতল হ'লে বেয়া হৈ যাব। এতিয়া এটা বাটিত হাফ টেবুলস্পুন জিৰা ধনিয়া পাউডাৰ, হাফ টেবুলস্পুন ৰেড চিলি পাউডাৰ, হাফ টিস্পুন হালধি পাউডাৰ, 1 টেবুলস্পুন জিঞ্জাৰ গাৰ্লিক পেষ্ট, সৰু সৰুকৈ কটা 2 টেবুল চামুচ পিঁয়াজ, 5টা কেঁচা জলকীয়া গোটাকৈ লৈছোঁ, কণবিলাহী সৰু সৰুকৈ কাটি লৈছোঁ 5-6টা মান। এতিয়া ইয়াত পিচি ৰখা সৰিয়হৰ পেষ্টখিনি দি দিছোঁ। ধনিয়া পাত বা মান ধনিয়া পাত যিয়ে পায়, মই ইয়াত অকণমান ইউজ কৰিছোঁ, বাকীখিনি মই গাৰ্নিচিঙত ইউজ কৰিম। সোৱাদ অনুসৰি নিমখ, মই ইয়াত সি সল্ট ইউজ কৰিছোঁ। এফাল গোল নেমুৰ ৰস আৰু মিঠাতেল। ইয়াত মই মিঠাতেল অকণমান সৰহকৈ ইউজ কৰিছোঁ কাৰণ মিঠাতেল অকণমান সৰহকৈ দিলে খাবলৈ ভাল লাগে এই ডিছটো। কমচে কম 4 টেবুল চামুচমান আছে ইয়াত। এতিয়া এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। এতিয়া ইয়াত মাছখিনি দি ভালকৈ মিক্স কৰি 15 মিনিট মানৰ কাৰণে ৰাখি থ'ম। ইয়াত মই এলুমিনিয়ামৰ ডিছপ'জেবল কণ্টেইনাৰ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিকোনো ষ্টীল বা এলুমিনিয়ামৰ টিফিনৰ বাটি ব্যৱহাৰ কৰিব পাৰে য'ত নেকি ঢাকন থাকে ভাল। এতিয়া ইয়াত ভালকৈ মাছখিনি সমানকৈ পৰাকৈ দি দিম। এতিয়া এখন এলুমিনিয়াম ফইল পেপাৰে এয়াৰটাইটকৈ পেকিং কৰি ল'ম যাতে বাহিৰৰ পৰা পানী সোমাব নোৱাৰে। টিফিনৰ বাটি ব্যৱহাৰ কৰিলেও ঢাকনখন টাইটকৈ লগাব, তেতিয়াহে ফ্লেভাৰটো ধুনীয়াকৈ ওলাব। এটা প্ৰেছাৰ কুকাৰত 1 ইঞ্চমান পানী লৈছোঁ আৰু 2টা বাটি দি যোগাৰ লগাইছোঁ। যদি ষ্টেণ্ড আছে তেন্তে ষ্টেণ্ড ব্যৱহাৰ কৰিব। এতিয়া মাছৰ পেকিংটো দি ঢাকন লগাই 3টামান হুইচেল দিয়ালৈকে ৰাখিম হাই ফ্লেমত। প্ৰেছাৰটো নিজে নিজে ঠাণ্ডা হোৱাৰ পাছত মই পেকেটটো উলিয়াই আনিলোঁ। এতিয়া মাছখিনি সাৱধানে এখন প্লেটত উলিয়াই ধনিয়া পাতেৰে গাৰ্নিছ কৰি পৰিৱেশন কৰিছোঁ। যদি ৰেচিপিটো ভাল পালে প্লিজ এটা কমেণ্ট কৰি জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে যেন। থেংক ইউ ফৰ ৱাচিং Satya's's Kitchen. So viewers, bye for now.